মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ধ্বনিবাদ আৰু ধ্বনি কাব্য কাক বোলে এই বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। ধ্বনিবাদ কাক বোলে? ধ্বনি শব্দটোৰ আক্ষৰিক অৰ্থ হৈছে শব্দ তৰংগ। পৰম ব্ৰহ্মক যেতিয়া ধ্বনি ৰূপত বুজোৱা হয় তেতিয়া ওম শব্দেৰে বুজোৱা হয়। আমি আগতে আলোচনা কৰিছোঁ যে ভাৰতীয় সাহিত্যৰ যি আলোচনাৰ ধাৰা সেয়া গভীৰ আধ্যাত্মিক তত্ত্বৰ ওপৰত প্ৰতিষ্ঠিত। এই বিৰাট সীমাহীন বিশ্ব ব্ৰহ্মাণ্ডত থকা অনন্ত কোটি তাৰকাৰাজ্য, গ্ৰহ নক্ষত্ৰ কিছুমান বিশ্বজনীন নিয়মৰ দ্বাৰা পৰিচালিত হৈ আছে। এই বিৰাট ব্যৱস্থাৰ অন্তৰালত কোনো এটা পৰম শক্তিয়ে যে ক্ৰিয়া কৰি আছে সেই কথা সকলোৱে জানে। মাত্ৰ সেই শক্তিৰ স্বৰূপ প্ৰকৃততে কেনেকুৱা সেই কথাহে আজিলৈকে যথাৰ্থ ৰূপত কোনেও বুজিব পৰা নাই। ভাৰতীয় দাৰ্শনিকসকলে সেই পৰম শক্তি বা পৰম ব্ৰহ্মৰ তিনিটা বৈশিষ্ট্যৰ কথা কৈছে। সেয়া হ'ল সৎ, চিত আৰু আনন্দময়তা। সৎ মানে হ'ল সত্তাবান, চিত মানে হ'ল চেতনাযুক্ত, আৰু আনন্দ মানে হ'ল যি সুখ দুখৰ ঊৰ্ধৰ এক আহ্লাদময় অৱস্থা। আমি বাস কৰা এই পৃথিৱীখন অসীম মহাশূন্যৰ এঠাইত অৱস্থিত আৰু কিছুমান বিশ্বজনীন প্ৰাকৃতিক নিয়ম অনুসৰি এই বিৰাট ব্যৱস্থা সুন্দৰ ৰূপত পৰিচালিত হৈ আছে। উৰণ বা উৰিব পৰা জীৱ যেনে নানা চৰাই চিৰিকটি, কীট পতংগ, বুৰণ যেনে অনেক প্ৰকাৰৰ মাছ কাছ আদি পানীৰ জীৱসমূহ, গজন অৰ্থাৎ উদ্ভিদ ৰূপে গজি উঠা নানা গছলতিকা আদি, ভ্ৰমণ অৰ্থাৎ ভূমিৰ ওপৰত ভ্ৰমি ফুৰা মানুহ, গৰু, হাতী, ঘোঁৰা জীৱসমূহৰ লগতে ৰ'দ, বতাহ, মাটি, পানী, আকাশ এই সকলোৱে মিলি এই বিনন্দীয়া প্ৰকৃতি সৃষ্টি কৰিছে। বুদ্ধিমান জীৱ হিচাপে মানুহে সাহিত্য, কলা, বিজ্ঞান আদিৰ সৃষ্টিৰে সময়ৰ সোঁতত নিজকে উন্নত ৰূপে প্ৰতিপন্ন কৰিলে। সাহিত্য আৰু কলাৰ মাধ্যমেৰে এই বিৰাট বিশ্ব প্ৰকৃতিৰ সৌন্দৰ্যক প্ৰকাশ কৰিলে আৰু বিজ্ঞানৰ মাধ্যমেৰে বিশ্বজনীন নিয়মসমূহ আৱিষ্কাৰ কৰি বিবিধ সামগ্ৰী নিৰ্মাণ কৰিলে। মানুহ বা আন জীৱন প্ৰকৃতিৰে এটা অংগ আৰু মানৱ জীৱনৰ সুখ দুখ, আনন্দ বিষাদ, পোৱা নোপোৱা, হাঁহি কান্দোন এই সকলো সাহিত্যৰ মাজেৰে যুগে যুগে প্ৰকাশিত হৈ আহিছে। এই সকলো পৰম ব্ৰহ্মৰ বিৰাট সৃষ্টিৰ অতি ক্ষুদ্ৰ অংশ এটাৰ কলাত্মক প্ৰকাশ। অৰ্থাৎ সাহিত্যৰ মাজেৰে যি শব্দ বা ধ্বনি বুজি পাওঁ সেয়া বিশ্ব প্ৰকৃতিৰ শব্দসমূহৰে একোটা প্ৰতিধ্বনি। নিৰ্জন ঠাইত আমি যেনেকুৱা চিঞৰ মাৰোঁ তেনেকুৱা প্ৰতিধ্বনি শুনিবলৈ পাওঁ। তেনেকৈ সাহিত্য শিল্পৰ মাজতো লেখক শিল্পীসকলে ধ্বনিৰ জৰিয়তে একোটা অনুৰূপ সৌন্দৰ্যৰ সৃষ্টি কৰে। সহজ কথাত ক'বলৈ হ'লে সাহিত্যৰ মাজত প্ৰকাশিত সৌন্দৰ্যই হৈছে ধ্বনি। এই প্ৰসংগত আচাৰ্য মনোৰঞ্জন শাস্ত্ৰীদেৱে সাহিত্য দৰ্শন নামৰ গ্ৰন্থখনিত কৈছে এইদৰে। এই বিধাতাৰ বিশ্বকাব্যৰ অনুৰণন বা ধ্বনিয়ে কবিৰ কাব্যগত ধ্বনিৰ মূল উৎস। বিধাতাৰ সৃষ্টিৰ অনুৰণনত কবি হৃদয়ৰ মাজত যি সত্য, শিৱ, সুন্দৰ তত্ত্বটি ফুটি উঠে, কবিৰ কাব্যৰ অনুৰণনতো সামাজিকৰ হৃদয়ত সেই সত্য, শিৱ, সুন্দৰ, চমৎকাৰাত্মক ৰস তত্ত্বটি ফুটি উঠে। পৃষ্ঠা 59। ধ্বনিৰ অস্তিত্ব। এগৰাকী ব্যক্তিৰ দুই ধৰণৰ সৌন্দৰ্য থাকে। সেয়া হ'ল এটা শৰীৰৰ সৌন্দৰ্য আৰু আনটো হ'ল গুণ বা চৰিত্ৰৰ সৌন্দৰ্য। শৰীৰৰ সৌন্দৰ্য দৃশ্যমান আৰু ক্ষণস্থায়ী, কিন্তু তেওঁৰ গুণৰ সৌন্দৰ্য চিৰস্থায়ী। শৰীৰটোত নানা অলংকাৰ পিন্ধি প্ৰসাধন কৰি ধুনীয়া বস্ত্ৰ পিন্ধি তাক অধিক ধুনীয়া কৰিব পাৰি। পিছে শৰীৰত যৌৱন থকালৈকেহে এই সৌন্দৰ্য চৰ্চা অধিক প্ৰাসংগিক হৈ থাকে। বৃদ্ধ শৰীৰত এইবোৰ প্ৰসাধন আ অলংকাৰ পিন্ধিলে আপচু দেখায়। ব্যক্তিত্বৰ গুণৰ সৌন্দৰ্যৰ ক্ষেত্ৰত এইবোৰ সমস্যা নাথাকে। বাৰ্ধক্যটো বাদেই মৃত্যুৰ পাছতো সেই সৌন্দৰ্য নকমে। ঠিক তেনেদৰে সাহিত্যৰ ক্ষেত্ৰতো লেখকে নানা অলংকাৰযুক্ত শব্দৰ প্ৰয়োগ কৰি কিবা ৰচনা কৰিলেও তাত যদি কোনো গুঢ়াৰ্থ বা মৰ্মাৰ্থ নাথাকে তেন্তে সেই সাহিত্য উৎকৃষ্ট নহয়। সেই গুঢ় অৰ্থই হৈছে সাহিত্যৰ প্ৰকৃত সৌন্দৰ্য, ধ্বনি বা আত্মা। উদাহৰণ দিলে এনেকুৱা হ'ব, বিহগী কবি ৰঘুনাথ চৌধাৰীদেৱৰ গিৰিমল্লিকা নামৰ কবিতাটিত মণিকৰ্ণেশ্বৰ পাহাৰ সুৰভিত কৰি ফুলি থকা গিৰিমল্লিকা ফুলৰ সৌন্দৰ্য অতি মনোৰম ৰূপত বৰ্ণনা কৰিছে।
स्वर्गर नंदन काननर परा रूप सौंदर्य आहरण करी विश्व विजयिनी रूपे विराजित होइसे। गिरिमल्लिकार हाहि कटाक्षत समग्र अरण्यखने जेन नतुनकै प्राण पाइ उठिसे। तरुत्रीन वृक्षलतिकार चमक भंगा मल्लिका जेन सरगर अप्सरा कोनो आश्रम कन्या एपाही फुलर प्रति कविये जी अनुराग देखुवाइछे तार मजत तेर प्रेयसीर प्रति कामगन्धहीन गभीर प्रेमर प्रकाश पाइछे। एइदरे प्रभातर समीरणे कत खेला खेलि थाके तुम्हार लगत जेतिया पिछलि परे मृदु हिल्ललत बुकुर आसल निदाघर दहनत दुख पुआ बुली आल धरिछिल कुन तापह कुमारी मलसी दिछिल गाव कोमल हातेरे प्राण प्रिया आजि मोर बिजन कुंजत तुलिबाने लय लाखे हाहिर तरंग अकृत्रिम प्रणयर स्नेह आलिंगन निष्प्रभ फुलनी मोर हौक ज्योतिर्मय। कविता फाकित कविये विशेष शब्दालंकार बा अर्थालंकारर प्रयोग करा नाय सहज सरल वाक्यर प्रयोग करिसे अथच तार माजेरे फुटी उठिसे गिरिमल्लिका फुलपाहक ভাল পোৱাৰ মাজেৰে প্ৰকাশ কৰা তেওঁৰ প্ৰেমৰ উচ্চ আদৰ্শৰ কথা। ইমান দিনে তেওঁৰ অন্তৰৰ গভীৰত যি নিহংগতাৰ বেদনা অনুভৱ কৰি আহিছে তাক প্ৰিয়খীৰ সান্নিধ্যই নিশ্চয় আঁতৰাব অন্তৰজগত পোহৰাই তুলিব। সেইদৰে আন এফাকি কবিতাৰ কথা ক'ব পাৰি কোনেও নুশুঙা ফুলবোৰ ছিঙি কোচত ভৰাই লৈ এটি এটি কৰি পানীৰ সোঁতত উটুৱাই দিয়েগৈ। ইয়াত সাধাৰণ দৃষ্টিত এগৰাকী গাভৰুৱে অনাঘ্ৰাত ফুলকেইটামান ছিঙি কিছু সময়ৰ বাবে নিজৰ ওচৰত ৰাখিছে তাৰ ঘ্ৰাণ লৈছে আৰু পাছত সেই ফুলবোৰ পানীৰ সোঁতত উটুৱাই দিছেগৈ। এইটোৱে হ'ল ইয়াত বাচ্যাৰ্থ। অন্তৰ্নিহিত অৰ্থ হ'ল সেই গাভৰুগৰাকীয়ে প্ৰণয় প্ৰাৰ্থী যিসকল সুন্দৰ ডেকা তেওঁৰ জীৱনলৈ আহিছে তেওঁলোকৰ সৈতে প্ৰেম পাশত আবদ্ধ হৈছে আৰু কিছুদিন পাছত সেই সকলো স্মৃতি জীৱনৈৰ সোঁতত উটুৱাই দিছে। তাৰ পাছত আকৌ আন নতুন ফুলস্বৰূপ ডেকাৰ প্ৰণয় পাশত আবদ্ধ হৈছে। এনেকৈয়ে বৈ থাকে তেওঁৰ জীৱনৈ, কেতিয়াবা বাৰিষা, কেতিয়াবা খৰালি, কেতিয়াবা সুখ, কেতিয়াবা দুখ। এইটোৱে হ'ল ইয়াৰ ব্যংগাৰ্থ। ইয়াত বিশেষভাৱে মনত ৰাখিব লগা কথাটো হ'ল যিটো বাহ্যিক বা সাধাৰণ অৰ্থ তাক বাচ্যাৰ্থ বুলি কোৱা হয় আৰু যিটো অন্তৰ্নিহিত তাৎপৰ্য তাক ব্যংগাৰ্থ বুলি কোৱা হয়। ধন্যবাদৰ প্ৰতিষ্ঠাপক কোন? আনন্দবৰ্ধন আৰু অভিনৱ গুপ্ত এই দুগৰাকী আচাৰ্যই ধন্যবাদৰ প্ৰধান প্ৰবক্তা আছিল। আনন্দবৰ্ধন আচাৰ্যই ৰচনা কৰা ধন্যালোক আৰু অভিনৱ গুপ্তই ৰচনা কৰা লোচন টীকা এই দুখন গ্ৰন্থৰ জৰিয়তে ধন্যবাদ প্ৰতিষ্ঠিত হৈছিল। সেই সময়ত ধন্যবাদক স্বীকাৰ নকৰা তিনি ধৰণৰ ব্যক্তি আছিল। এচামে ধন্যবাদৰ অস্তিত্বকে স্বীকাৰ কৰা নাছিল, তেওঁলোকক অভাৱবাদী বুলি কোৱা হৈছিল। এচামে ইয়াক লক্ষণাৰ অন্তৰ্গত বুলি কৈছিল, তেওঁলোকক অন্তৰ্ভাৱবাদী বুলি কোৱা হৈছিল। আৰু এচামে কৈছিল যে ইয়াক কোনো বাক্যৰে প্ৰকাশ কৰিব নোৱাৰি, তেওঁলোকক অনিৰ্বচনীয়বাদী বুলি কোৱা হৈছিল। এতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ ধ্বনী কাব্য কাক বোলে। যি কাব্যত বাচ্যাৰ্থতকৈ ব্যংগাৰ্থ প্ৰধান হৈ উঠে তাক ধ্বনী কাব্য বোলে। ওপৰত আমি ইয়াৰ উদাহৰণ আলোচনা কৰি আহিছোঁ। এই বিষয়ে সংস্কৃত আলংকাৰিকসকলে ইয়াৰ উৎকৃষ্ট নিদৰ্শনৰূপে এটি সংস্কৃত শ্লোকৰ উদাহৰণ দিছিল এইদৰে। ভ্ৰম ধাৰ্মিক বিশ্ৰদ্ধ সুনকৌহদ্য মাৰিতস্তেন গোদাৱৰী নদীকুল লতা গহন বাসিনা দৃপ্ত সিংহেন। ইয়াৰ বাচ্যাৰ্থ বা বাহ্যিক অৰ্থ হ'ল এনেকুৱা, এজন সাধুৱে সদায় ফুলনি এখনলৈ পূজাৰ বাবে ফুল ছিঙিবলৈ আহিছিল। সেই ফুলনিতে আকৌ এজন যুৱকে তেওঁৰ প্ৰিয়সীক তাতে লগ কৰিবলৈ আহে, ফলত দুয়ো প্ৰেমিক প্ৰেমিকাৰ মিলনত সাধুজন বাধা হৈ পৰিল। প্ৰত্যক্ষভাৱে সাধুগৰাকীক সেই ফুলনিলৈ আহিবলৈ বাধাও দিব নোৱাৰে, মাত্ৰ ফুলনিখনত থকা কুকুৰ এটাই সাধুজনক বাধা দিয়ে যদিও সাধুজনক অহাটো বন্ধ কৰিব পৰা নাই। সেয়ে যুৱকজনে কৈছে যে তেওঁ এতিয়া কোনো শংকা নোহোৱাকৈ এই ফুলনিলৈ ফুল তুলিবলৈ আহিব পাৰিব, কাৰণ তেওঁৰ বাবে থকা একমাত্ৰ বাধাস্বৰূপ কুকুৰটোক গোদাৱৰী নৈৰ পাৰৰ অৰণ্যৰ পৰা অহা এটা সিংহই ইতিমধ্যে মাৰি পেলাইছে। ইয়াত বাচ্যাৰ্থ প্ৰয়োগ কৰি যদিও সাধুজনক ফুলনিলৈ আহিবলৈ কৈছে, ব্যংগাৰ্থমতে আহিবলৈ বিশেষভাৱে মানা কৰিছে,
কারণ এতিয়া কুকুরটোতকৈও ভয়ঙ্কর সিংহ এটা সেইখিনি ঠাইত থাকিবলৈ লৈছে। গতিকে প্রাণর যদি মমতা আছে তেন্তে সাধুয়ে আৰু সেই ফুলনিখনলৈ যাতে নাহে। যি কাব্যত বাচ্যার্থটো প্রধান হয় আৰু ব্যঙ্গার্থটো অপ্রধান হয় তাক গুণীভূত ব্যঙ্গ কাব্য বোলে। সেয়ে ইয়াক ধ্বনি কাব্য নহয় বুলি কোৱা হয়। ছাত্র ছাত্রীসকল, ইয়ার পাছত আমি ধ্বনি কাব্যর প্রকার সম্পর্কে আলোচনা করি। ছাত্র ছাত্রীসকল, এইখিনিতে কথা আদি জানাইছো। তোমালোকর বহুতে ভিডিওর লিঙ্কবর আনে দিলেহে পোৱা, নিজে নিজে পাবলৈ হলে কি করব লাগে সেয়া বেশিভাগে জানা। যিসকলে জানিব বিচাৰিছা তেওঁলোকৰ কারণে কৈছো, ইউটিউবলৈ গৈ সার্চ বাটনত এই চ্যানেলটার নাম আর্ট অফ লাইফ ডক্টর সরোজ কাকতি এই বুলি টাইপ করিবা, নাইবা হোয়াটসঅ্যাপ বা ফেসবুকের লিঙ্কেরে গই এই চ্যানেলর যিকোনো একটা ভিডিওর তলত সোফালে রঙা আখরে লিখা থাকা সাবস্ক্রাইব বাটনটো প্রেস করিবা। তার পাছত বেল আইকন এটা দেখিবা, সেইটো প্রেস করিবা। তারে তিনিটা অপশন আছে, তার ভিতরত অল অপশনটো প্রেস করিবা। তেতিয়া মই ভিডিও এটা আপলোড করার লগে লগে ইউটিউব কর্তৃপক্ষই মেসেজ যোগে তোমালোকক ইয়ার সংবাদ প্রথমতে প্রেরণ করিব। আশা করু মোবাইলটোর উপযুক্ত প্রয়োগ করে নিজের অধ্যয়ন কার্য যিকোনো সময়তে চলাই থাকি পরীক্ষার লগতে জীবনের লক্ষ্যটো সফল হব পারিবা।